নিশ্চয় ভালে আজিও আহিছোঁ। আজি আমাৰ হেড আহিব জানে কোন নরেন্দ্র মোদী আৰু মই যে কৈছিলোঁ পাঁচ এয়া পাঁচ পাই গ'লোঁ কি আজি কালিও গম পাইছে কালি পুৰা ৱৰ্ল্ড ৰেকৰ্ড হৈ গ'ল আৰু আমি বহুতটা টিম আহিছোঁ বাকীকেইটা তলত আছে আমি দুজন ওপৰত অলপ বতাহ খাই আছোঁ বহুত গৰম আৰু আপোনাৰ দেখাই দিছোঁ ফিল্ডৰ ফালে চাওকচোন এবাৰ চাওক ফিল্ডৰ ফালে কিমান আজি আজি ফিল্ড বৰ্তমান এইবিলাক খালী আছে কাৰণ ৰ'দ বেছি থকাৰ কাৰণে ফিল্ড খালী আছে আৰু গমটো পাইছে আজি নাচনী বা ঢুলীয়া যিমান আছে গোটেই ড্ৰেছত আছে মই এইফালে দেখাই দিছোঁ মোৰ পিছফালে অলপ উঠি চাওক গোটেই লাইন ধৰি ধৰি গোটেই ষ্টেজত আহি আছে তলত চাওক চাওক ইফালে মানে সিহঁতক বৰ্তমান লাইন ধৰিব দিছে গ্ৰুপ বাই গ্ৰুপ গেট গেট বাই গেট আৰু যি যি নাম্বাৰ আছে চবৰে সেই নাম্বাৰ হিচাপে সোমাব ৰখিব দিছে আৰু অকণ পিছত সিহঁতে সকলো ভিতৰলৈকে সোমাব মানে সোমাই সোমাই আহি আছে দেখা পাইছে চব সোমাই সোমাই আহি আছে আৰু মই চিকিউৰিটি কিন্তু তামাম মানে তামাম চিকিউৰিটি আছে ৰাস্তাত কোনো আজি গাড়ী মটৰো অলপ কমাই দিছে তথাপিও বাইক লৈ অহাৰ কাৰণে আমি অলপ সোনকালে আহি পাইছোঁ ভালকৈ আহি পাইছোঁ বাকী দেখুৱাই আছোঁ চাব অকণ পিছলৈকে বহুত গৰম লাগিল সেইকাৰণে ভাবিছোঁ অলপ জিৰাই লওঁ বৰ্তমান আমাৰ নৰেন্দ্ৰ মোদী আহি গ'ল ভাৰতৰ মন্ত্ৰী পি এম আহি গৈছে দেখা পাইছে এয়া ৰথত আহি আছে পুৰা ৰাউণ্ডটো ঘূৰিব তাৰপিছত কেইটামান ভাষণ দিব আৰু বিহু ডেন্স চাব এই চাওক এতিয়া ৰাতি হ'ল ৰাতি হওঁতে এতিয়া লাইটিং শ্ব' এটা দিব লাইটিং শ্ব'টো চাওক সম্পূৰ্ণকৈ বঢ়িয়া লাগিব সঁচাকৈ সঁচাকৈ ভাল লগা এটা লাইটিং শ্ব'